নমস্কাৰ, ছুপাৰ ফাষ্ট প্ৰাইম টাইম ষ্টুডিঅ'ত মই ৰশ্মিতা। কিন্তু আৰম্ভণিতে এক ব্ৰেকিং নিউজ। অৰুণাচলত এন এছ চি এন আই এমৰ ভয়ংকৰ এম্বুচ। এন এছ চি এনৰ নৃশংস আক্ৰমণত বিধায়কসহ নিহত হৈছে 11 জন। নিহত হৈছে পশ্চিম খুমচা সমষ্টিৰ বিধায়ক তিৰং আৱ। নিহত বিধায়ক তিৰং আৱ হৈছে এন পি পিৰ প্ৰাৰ্থী। উগ্ৰপন্থীৰ আক্ৰমণত বিধায়ক পৰিয়ালসহ নিহত হৈছে 11 জন লোক। আক্ৰমণত নিহত হৈছে বিধায়কৰ আৱহৰ পুত্ৰ। ডিব্ৰুগড়ৰ পৰা খুমচালৈ গৈ থকা সময়ছোৱাত এই আক্ৰমণৰ ঘটনা সংঘটিত হৈছে। এন এছ চি এন আই এম দলে আক্ৰমণ কৰা সন্দেহ কৰা হৈছে। উগ্ৰপন্থীৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে বিধায়ক তিৰংগৰ পি এছ অ' তিৰাপ জিলাৰ বগাপানীত উগ্ৰপন্থীৰে ভয়ংকৰ আক্ৰমণ। 2014 চনত বিধায়ক ৰূপে নিৰ্বাচিত হৈছিল তিৰং। নিৰ্বাচনী ফলাফলৰ প্ৰাকখনত অৰুণাচলত এই ভয়ংকৰ এম্বুচ। ডিব্ৰুগড়ৰ পৰা খুমচালৈ গৈ আছে বিধায়ক পুত্ৰৰ সেই সময়ছোৱাতে ভয়ংকৰ এক এম্বুচৰ ঘটনা সংঘটিত হৈছে, যি ঘটনাত ইতিমধ্যে বিধায়কৰ পৰিয়ালসহ 11 জন লোক নিহত হৈছে। পুনৰ জনাইছোঁ, অৰুণাচলত এন এছ চি এনৰ ভয়ংকৰ এম্বুচ। এন এছ চি এনৰ নৃশংস আক্ৰমণত বিধায়কসহ নিহত হৈছে 11 জন লোক। নিহত হৈছে পশ্চিম খুমচা সমষ্টিৰ বিধায়ক তিৰং আৱ। তিৰং আৱ লগতে পৰিয়ালৰ 11 জন লোক নিহত হৈছে। আক্ৰমণত নিহত হৈছে বিধায়ক আৱহৰ পুত্ৰ। ডিব্ৰুগড়ৰ পৰা খুমচালৈ গৈ থকাৰ সময়ছোৱাতেই এন এছ চি আই এম দলে এই ভয়ংকৰ এম্বুচৰ ঘটনা সংঘটিত কৰিছে। উগ্ৰপন্থীৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে বিধায়ক তিৰঙৰ পি এছ অ'। তিৰাপ জিলাৰ বগাপানীত উগ্ৰপন্থীৰে ভয়ংকৰ আক্ৰমণ। 2014 চনত বিধায়ক ৰূপে নিৰ্বাচিত হৈছিল তিৰং। নিৰ্বাচনী ফলাফলৰ প্ৰাকখনত অৰুণাচলত এই ভয়ংকৰ ঘটনাটি সংঘটিত হৈছে আৰু ডিব্ৰুগড়ৰ পৰা খুমচালৈ গৈ থকা অৱস্থাতে এই আক্ৰমণৰ ঘটনা সংঘটিত হৈছে। My condolence and the party of my state goes to the bereaved family, and may God be with them in this time of tragedy. And at the same time, we condemn the dastardly act that was taken on a person who has dedicated his life for his people. And we request the government to leave no stone unturned to nab the culprit and to bring them to justice. বিভিন্নজনে এই ঘটনাৰ গৰিহণা দিছে, নিন্দা দিছে। আমি জনাইছোঁ, অৰুণাচলত এন এছ চি এন আই এমৰ এক ভয়ংকৰ এম্বুচ। এন এছ চি এন নৃশংস আক্ৰমণত বিধায়কসহ নিহত হৈছে 11 জন। দৃশ্যবাহী পৰিচাৰ মাহাতলৈ এনেদৰে গাড়ীৰ ভিতৰতে নিহত হৈছে বিধায়কসহ 11 জন লোক। তেওঁৰ পৰিয়ালৰ নিহত হৈছে পশ্চিম খুমচা সমষ্টিৰ বিধায়ক তিৰং আৱ। নিহত বিধায়ক তিৰং আৱ হৈছে এন পি পিৰ প্ৰাৰ্থী। আৰু মাজত মাত্ৰ এটা দিন বাকী আছে লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণালৈ, আৰু সেই সময়ছোৱাতেই নিৰ্বাচনৰ ফলাফলৰ ঘোষণাৰ প্ৰাকখনত এই আক্ৰমণৰ ঘটনা সংঘটিত হৈছে। উগ্ৰপন্থীৰ আক্ৰমণত বিধায়ক পৰিয়ালসহ নিহত হৈছে 11 জন লোক। আক্ৰমণত নিহত হৈছে বিধায়ক আৱহৰ পুত্ৰও। ডিব্ৰুগড়ৰ পৰা খুমচালৈ গৈ থকাৰ সময়ছোৱাতে এই আক্ৰমণৰ ঘটনা সংঘটিত হৈছে, আৰু প্ৰাথমিক অনুসন্ধানত এন এছ চি এন আই এম দলে সমগ্ৰ আক্ৰমণৰ আঁৰত থকা বুলি জানিব পৰা গৈছে। উগ্ৰপন্থীৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে বিধায়ক তিৰংগৰ পি এছ অ' গৰাকীও। তিৰাপ জিলাৰ বগাপানীত উগ্ৰপন্থীৰে ভয়ংকৰ আক্ৰমণৰ ঘটনা। আৰু ইতিমধ্যে জনাইছোঁ যে 2014 চনত বিধায়ক ৰূপে নিৰ্বাচিত হৈছিল আৱ তিৰং। নিৰ্বাচনী ফলাফলৰ প্ৰাকখনত অৰুণাচলত বগাপানীত এই ভয়ংকৰ আক্ৰমণ। ডিব্ৰুগড়ৰ পৰা খুমচালৈ গৈ থকা অৱস্থাতে বিধায়ক পুত্ৰ আৰু বিধায়কক এনেদৰে আক্ৰমণ কৰা হৈছে, আৰু পৰিয়ালৰ 11 জন লোকে ইতিমধ্যে মৃত্যু সাৱটি লৈছে। নিহত পশ্চিম খুমচা সমষ্টিৰ বিধায়ক তিৰং আৱ হৈছে এন পি পিৰ প্ৰাৰ্থী। আৰু নিৰ্বাচনৰ ফলাফললৈ মাজত মাত্ৰ এটা দিন বাকী, আৰু সেই সময়ছোৱাতেই এই ভয়ংকৰ এম্বুচৰ ঘটনা সংঘটিত হৈছে। ডিব্ৰুগড়ৰ পৰা খুমচালৈ গৈ থকা সময়ছোৱাতেই বিধায়কৰ এনেদৰে বাহনত বিধায়কসহক আক্ৰমণ কৰা হৈছে। নিহত হৈছে বিধায়কসহ 11 জন লোক, য'ত আছিল তেওঁৰ পুত্ৰ। উগ্ৰপন্থীৰ আক্ৰমণত বিধায়ক পৰিয়ালৰ নিহত 11 জন লোক। এই ঘটনা ইতিমধ্যেই জোকাৰি গৈছে সমগ্ৰ ৰাজ্য, আৰু ইতিমধ্যেই দেশত চাঞ্চল্যৰ সৃষ্টি হৈছে, যিহেতু তিৰাপ জিলাৰ বগাপানীত এই উগ্ৰপন্থীৰ ভয়ংকৰ আক্ৰমণৰ ঘটনা। নিৰ্বাচনী ফলাফলৰ প্ৰাকখনত এই ভয়ংকৰ এম্বুচ। বিভিন্নজনে নিন্দা দিছে ঘটনাক, গৰিহণা দিছে, আৰু অতি শীঘ্ৰে দোষী প্ৰাপ্ত কৰাৰ আহ্বান জনোৱা হৈছে। আৰু ইতিমধ্যে অৰুণাচলৰ বিধায়কসহ 11 জন লোক নৃশংস হত্যা কৰা ঘটনাক লৈ টুইট যোগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী কিৰেণ ৰিজিজুৱে। কিৰেণ ৰিজিজুৱে সমগ্ৰ ঘটনাক গৰিহণা দিছে। টুইট যোগে তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী কিৰেণ ৰিজিজুৰ এয়া টুইট আমি দেখুৱাইছোঁ। সমগ্ৰ ঘটনাক তেওঁ গৰিহণা দিছে, নিন্দা দিছে, নিন্দা কৰিছে। উগ্ৰপন্থীৰ যি আক্ৰমণৰ ঘটনা বিভিন্নজনে গৰিহণা দিছে, এয়া আমি দেখুৱাইছোঁ টুইট। অৰুণাচলৰ যি আক্ৰমণৰ ঘটনা, 11 জন লোক নিহত হৈছে বিধায়কসহ, এই ঘটনাক টুইটাৰ যোগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী কিৰেণ ৰিজিজুৱে।
সমান্তৰালভাৱে অৰুণাচলত উগ্ৰপন্থী আক্ৰমণক তীব্ৰ নিন্দা কৰিছে মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাইও। নৃশংস আক্ৰমণৰ বিৰুদ্ধে প্ৰধানমন্ত্ৰী তথা কেন্দ্ৰীয় গৃহমন্ত্ৰীক কঠোৰ ব্যৱস্থা লোৱাৰ দাবী জনাইছে কনৰাড চাংমাই। ইয়াত কনৰাড চাংমাৰ টুইট, অৰুণাচলত উগ্ৰপন্থী আক্ৰমণক তীব্ৰ নিন্দা মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাৰ। নৃশংস যি আক্ৰমণৰ ঘটনা, 11 জনকৈ লোকে ইতিমধ্যে প্ৰাণ হেৰুৱাইছে এই আক্ৰমণত। এই আক্ৰমণৰ বিৰুদ্ধে প্ৰধানমন্ত্ৰী তথা কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ কঠোৰ ব্যৱস্থা লোৱাৰো দাবী জনাইছে কনৰাড চাংমাই। পুনৰবাৰ জনাইছো, এক শোকাবহ ঘটনা, এক ভয়ংকৰ এম্বুছ NSCNIMৰ অৰুণাচলত নিহত হৈছে। ইতিমধ্যে এই ঘটনাত পশ্চিম খোনচা সমষ্টিৰ বিধায়ক তিৰং আৱহ, নিহত বিধায়ক তিৰং আৱহ NPPৰ প্ৰাৰ্থী, আৰু উগ্ৰপন্থীৰ আক্ৰমণত বিধায়ক পৰিয়ালসহ নিহত হৈছে 11 জনকৈ লোক। আৰু নিৰ্বাচনৰ ফলাফললৈ মাজৰ মাত্ৰ এটা দিন বাকে থকা অৱস্থাতে ভয়ংকৰ এম্বুছ NSCNIMৰ উগ্ৰপন্থীৰ আক্ৰমণত বিধায়ক পৰিয়ালসহ 11 জনকৈ লোক নিহত হৈছে। আক্ৰমণত নিহত হৈছে তিৰং আৱহৰ পুত্ৰও। ডিব্ৰুগড়ৰ পৰা খোনচালৈ গৈ থকাৰ সময়ছোৱাতে আকস্মিক আক্ৰমণ, য'ত 11 জনকৈ লোকে প্ৰাণ হেৰুৱাইছে। তিৰাপ জিলাৰ বগাপানীত এই ভয়ংকৰ আক্ৰমণৰ ঘটনা। উগ্ৰপন্থীৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে বিধায়ক তিৰঙৰ PSO। শোকাবহ ঘটনা, ভয়ংকৰ এম্বুছৰ ঘটনা, দৃশ্য আমি দেখুৱাইছোঁ ইতিমধ্যে কিমান ভয়ংকৰ আছিল এই দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে। এনেদৰে তিৰাপ জিলাৰ বগাপানীত ভয়ংকৰ এম্বুছ NSCNIMৰ। ডিব্ৰুগড়ৰ পৰা খোনচালৈ গৈ আছিল বিধায়কসহ তেওঁৰ পুত্ৰসহ পৰিয়ালৰ 11 জনকৈ লোক, আৰু সেই সময়ছোৱাতেই ৰাস্তাত এনেদৰে তেওঁ ভয়ংকৰ আক্ৰমণ কৰা হৈছে বিধায়ক পুত্ৰক, সমান্তৰালভাৱে বিধায়ককো। তিৰং আৱহ ইতিমধ্যে মৃত্যু সাৱটি লৈছে, তিৰং আৱহৰ পুত্ৰও মৃত্যু সাৱটি লৈছে ঘটনাত। উগ্ৰপন্থীৰ ভয়ংকৰ আক্ৰমণ, পশ্চিম খোনচা সমষ্টিৰ বিধায়ক তিৰং আৱহ সহ 11 জনকৈ তেওঁৰ পৰিয়ালৰ লোক এই ঘটনাত নিহত হৈছে। অৰুণাচলৰ ঘটনা, অৰুণাচলৰ বগাপানীত এই ভয়ংকৰ এম্বুছ NSCNIMৰ। তিৰাপ জিলাৰ বগাপানীত উগ্ৰপন্থীৰ ভয়ংকৰ আক্ৰমণ, যি ঘটনাত ইতিমধ্যেই বিধায়ক পৰিয়ালৰ 11 জনকৈ লোকে প্ৰাণ হেৰুৱাইছে। বিধায়ক তিৰঙৰ PSOগৰাকী গুৰুতৰভাৱে আহত হৈছে। 2014 চনৰ বিধায়কৰূপে নিৰ্বাচিত হৈছিল তিৰং আৱহ। নিৰ্বাচনী ফলাফলৰ প্ৰাক্ষণত অৰুণাচলত এই ভয়ংকৰ ঘটনা, যি ঘটনাক ইতিমধ্যে টুইটযোগে গৰিহণা দিছে কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী কিৰেণ ৰিজিজু আৰু মেঘালয় মুখ্যমন্ত্ৰী কনৰাড চাংমা। দুয়োগৰাকীয়ে টুইটযোগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু ভিন্নজনে ইতিমধ্যে নিন্দা দিছে, গৰিহণা দিছে সমগ্ৰ ঘটনাক। দোষীক উঠি উচিত শাস্তি দিয়াৰো দাবী জনাইছে। কিৰেণ ৰিজিজুৱে ইতিমধ্যে তেওঁৰ টুইটযোগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, কঠোৰ নিন্দা কৰিছে অৰুণাচল উগ্ৰপন্থী আক্ৰমণক তীব্ৰ নিন্দা মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাইও। আৰু এই সন্দৰ্ভত শেহতীয়া খবৰ জানিবলৈ আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ এডিটৰিয়েল কনচালটেণ্ট ৰাজদীপ বাইলুংগুৰ সৈতে। ৰাজদীপ, এক ভয়ংকৰ এম্বুছৰ ঘটনা, যি ঘটনাত NSCNIMএ কৰা বুলি সন্দেহ কৰা হৈছে। ৰাজদীপ, হয়, এই মুহূৰ্তত যিটো খবৰ আছে, এই খবৰ আচলতে উত্তৰ পূৰ্বাঞ্চলত এই নিৰ্বাচনৰ ফলাফলৰ প্ৰাক্ষণত বেছ কিছু চাঞ্চল্যৰ সৃষ্টি কৰিছে। আৰু ইতিমধ্যে আপুনিও জনাইছে আমাৰ সদস্য দৰ্শকসকলক যে 11 গৰাকীকৈ লোক নিহত হৈছে, আৰু এই 11 গৰাকীৰ ভিতৰত আছে এগৰাকী বিধায়ক। আৰু বিধায়ক হত্যাৰ এই যি ব্লু প্ৰিণ্ট NSCNIMৰ মজিয়াৰ পৰাই আচলতে কৰা হৈছিল বুলি জানিব পৰা গৈছে। অৰুণাচল প্ৰদেশৰ তিৰাপ, চাংলাং, লংডিং এই কেইখন জিলাত NSCNIMৰ যিহেতু যথেষ্ট প্ৰভাৱ আছে, আৰু তেওঁলোক যদিও বা 1997 চনৰ পৰা তেওঁলোকে অস্ত্ৰবিৰতিত আছে বা ভাৰত চৰকাৰৰ সৈতে আলোচনাত তেওঁলোক বহিছে, কিন্তু তৎসত্ত্বেও দেখিবলৈ পোৱা গৈছে এই উগ্ৰপন্থী সংগঠনটোৰ যিটো সন্দেহৰ আৱৰ্তৰা আছে আজিৰ এই ঘটনাক লৈ, এই উগ্ৰপন্থী সংগঠনটোৱে তেনেধৰণৰ ঘটনা সংঘটিত কৰি আহিছে। ইয়াৰ পূৰ্বেও নিৰ্বাচনৰ প্ৰাক্ষণত NPPৰ যিসকল কৰ্মকৰ্তা তাৰে এজনক গুলীয়াই হত্যা কৰিছিল, আৰু আজি স্বয়ং বিধায়কক তেওঁলোকে গুলীয়াই হত্যা কৰিছে। তেওঁৰ দেহৰক্ষী এগৰাকী নিহত হৈছে, আৰু লগতে 11 গৰাকী, সৰ্বমুঠ 11 গৰাকী লোক নিহত হৈছে, যিটো তথ্য ইতিমধ্যে আমি লাভ কৰিছো। আৰু কিৰেণ ৰিজিজু, কেন্দ্ৰীয় গৃহ ৰাজ্যিক মন্ত্ৰী, তেওঁ এটা টুইট কৰিছে আৰু এই ঘটনাত স্তম্ভিত হোৱা বুলি লিখিছে। মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমা, অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডু সকলোৱে এই ঘটনাত তীব্ৰ ভাষাৰে গৰিহণা দিছে। এই ঘটনাত মই আপোনাক এটা কথা জনাব খুজিছো, আমাৰ দৰ্শকসকলকো জনাব খুজিছো যে ডিব্ৰুগড় আৰু অৰুণাচল, ডিব্ৰুগড়ৰ জয়পুৰ আৰু অৰুণাচলৰ এই যি তিৰাপ, ইয়াৰ এই খোনচা সংযোগী যিটো মূল পথ, এই পথৰ ফুকানজুৰি নামৰ ঠাইত য'ত আচলতে সীমাৰ এখন দুৱাৰ, প্ৰৱেশ দুৱাৰ আছে, সেই প্ৰৱেশ দুৱাৰ সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে। এই খবৰ আমাৰ সাংবাদিকে ইতিমধ্যে জনাইছে ঘটনাস্থলীৰ পৰা। কিন্তু এই ঘটনাক লৈ এতিয়া অৰুণাচলত তৎপৰ হৈছে নিৰাপত্তা বাহিনী। কেনেদৰে তেওঁলোকে এই উগ্ৰপন্থী সংগঠনটোৰ যিসকল ইয়াত জড়িত এই ঘাতকসকলক বিচাৰি উলিয়াই, সেয়া এই মুহূৰ্তত আটাইতকৈ
গুরুত্বপূর্ণ হয়ে পড়ল। রাজ্যের এনপিপি প্রার্থীগুলি আক্রমণের লক্ষ্য হয়ে পড়ল, আর যেহেতু পুত্রও নিহত হয়েছে, তো পত্নী সন্দর্ভত কিনা তথ্য লাভ করেছে নাকি? এগারো জন পরিয়ালের লোক নিহত হয়েছে, কোন কোন আসলে পরিয়ালের সঙ্গে এই সমগ্র ঘটনা সন্দর্ভত শেহতীয়া কিনা তথ্য আপনি লাভ করেছে? চাব রশ্মিতা, এটা কথা ঠিক যে এনপিপির এই প্রার্থীগুলি পূর্বরে প্রায় হিট লিস্টত আছিল এনএসএন আইএমর, যদি খবর আমি লাভ করেছো, আর পুত্র বাহন আছিল, গতি পুত্র ঠাইতে নিহত হয়েছে, কিন্তু পত্নী পত্নী কলে গল, কিদরে সন্ধানহীন হল এই বিষয়টুক এতিয়া কোনো ওয়াদি পোৱা হোৱা নাই। গতি তাদের যি উদ্ধারকারী বাহিনী তাদের উপস্থিত হয়েছে, বিশেষ করে আরক্ষী আর নিরাপত্তা বাহিনীর লোক উপস্থিত হয়েছে, পত্নীক বিচারি উলিয়াব পৰা নাই বা এই মুহূর্তে আমার হাতত তেনে খবর পোৱাহি নাই। আমার যদি একেবারে কাষতে থাকা আমার সাংবাদিক উৎপল চলিহা রওনা হয়েছিল, যদিও এই মূল যে প্রবেশদ্বার বন্ধ করে দিয়ার কারণে আরো অধিক খবর এই ঘটনাস্থলীর বা গ্রাউন্ড জিরোর লবলে অসমর্থ এই মুহূর্তে, তৎসত্ত্বেও আমি নিজাববীয় সূত্রর জড়িয়ে আমার সাংবাদিক যখন এই খবর আমাক যোগান ধরেছে ইটানগরের বা অন্য প্রান্তর জড়িয়ে আমি খবরখিন লাভ করেছো, আর এনপিপির এখন সংবাদ মেল এই মুহূর্তে অনুষ্ঠিত হয়ে আছে, এই ঘটনার তীব্র ভাষায় গরিহণা দিয়ার এই সমগ্র ঘটনার যখন লোক জড়িত এনএসএন আইএম বা আন কোনো উগ্রপন্থীও যদি জড়িত আছে বিরুদ্ধে বিহিত ব্যবস্থা লওয়ার দাবি উত্থাপন করেছে। রাজীব, আপনি ইতিমধ্যে জানাচ্ছে যে এনএসএন আইএম 97 সনের যুদ্ধবিরতিত আছে বা অস্ত্র তুলি লওয়া নাছিল, কিন্তু অকস্মাত অস্ত্র তুলি লওয়ার কারণ কি হব পারে? না, 97 সনের যদিও বা ভারত ভারত সরকারের সঙ্গে আলোচনাত আছে বা অস্ত্রবিরতিত আছে, তৎসত্ত্বেও কব লাগবে এখন সমান্তরাল শাসন চলাই আছে, অরুণাচলতে হোক কিংবা নাগালেন্ডতে হোক বা মণিপুরতে হোক, এনে ধরনের বহু এম্বুশ সংঘটিত করে আছে, আর এনএসএন আইএমর এই যে মারণাস্ত্র আসলে ডেডিকেটেড শিবিরত রাখব লাগে। আজি ভারত সরকারের সঙ্গে যে দীর্ঘদিনিয়া আলোচনা, এই আলোচনায় কোনো মূল রূপ এটা সাংঘাতিক ধরনের কিনা একটা উত্তরণ ঘটাব পড়া নাই, এই যে আলোচনা চলি আছে এই আলোচনার কোনো ফলপ্রসূ সিদ্ধান্ত হওয়া নাই, আর তার মাজতে এটা দেখবলে পাওয়া গেছে যে মাঝে সময় এনে ধরনের কাণ্ড সংঘটিত করে থাকে, সেয়া অরুণাচলতে হোক, মণিপুরতে হোক, নাগালেন্ডতে হোক, গতি যে সহস্র একটা গোট অস্ত্রবিরতি থাকতে যিনি নীতি নিয়ম মানি চলিব লাগে সেই নিয়ম নীতি মানি চলা নাই, আর অস্ত্র সমূহ লোক এই অঞ্চল সমূহ টিগিল গিলাই থাকে, অপহরণ করে, হত্যা করে বিভিন্নজনক, এই ধরনের ঘটনার ক্ষেত্র কিন্তু সকল উদাসীন যেন অনুমান হয়েছে, আর যারই পরিণতি এই ঘটনা আজি তারিখ সংঘটিত হওয়া দেখি পাওয়া গেল। অর্থাৎ নির্বাচনের ফলাফলের প্রাক্ষণত পুনের সকিয়াই দিছে ভারত সরকারক। প্রথম কথা যে ভারত সরকারক সকিয়াই দিয়া বলে ঠিক মই এই মুহূর্তে হলে হয়তো বিষয়টা অল্প বেলেগ হব, কিন্তু এটা কথা রশ্মিতা আপনি নিশ্চয় গম পাব যে কিছুদিন পূর্বে এনএসএন আইএমর তরফের পর অরুণাচলতে হোক বা এনে কিছু প্রান্ত যত পত্র বিতরণ করা হয়েছিল, আর এই পত্র স্পষ্টকে উল্লেখ আছিল যে ভারতীয় জনতা পার্টির প্রার্থীক যাতে ভোট দিয়ে, এনে ধরনের একটা বার্তা গেছিল যুক্ত বিতর্ক হয়েছিল। এটা কথা হয়েছে এনপিপির প্রার্থীগুলি যদিও বা হিটলিষ্টত আছিল, ভারত সরকারের সঙ্গে বা ভারত সরকার প্রত্যাহ্বানজনক কোনো ঘটনা ইয়া নহয়, স্থানীয়ভাবে কিছু ডিমান্ড থাকে, কিছু দাবি থাকে, ধনদাবিও হব পারে, অন্য শত্রুতাও হব পারে, আর সেয়ে এই ঘটনাটা আজি সংঘটিত হল বলে অনুমান করা হয়েছে। কিন্তু মূল কথাটা হয়েছে ভারত সরকার প্রত্যাহ্বান জনাওক বা নজনাওক, হাতত যে মারণাস্ত্র আছে, যুদ্ধবিরতি থাকার পিছতো মারণাস্ত্রলৈ ঘুরি পড়ে অরুণাচলের তিরাপ, পাংলাং, লংডিং আর নাগাল্যান্ড, মণিপুরের এই তিন চারিখন জেলা, এইটো আটাইতকৈ স্পর্শকাতর বিষয়, যদি বিষয়টা কিন্তু কেন্দ্র সরকার আজিও উদাস। নিশ্চয় রাজীব, ধন্যবাদ জানাইছো, কিন্তু আপনি জানালে নিশ্চয় একটা লক্ষণ বিষয় আর চিন্তনীয় বিষয় যে এনএসএন আইএম যুক্ত ইতিমধ্যে যুদ্ধবিরতিত আছে যে সংগঠন, তারপিছতো এই আক্রমণের ঘটনা সংঘটিত হয়েছে, ভয়ঙ্কর এম্বুসের ঘটনা, যটনাত নিহত হয়েছে পশ্চিম খোলসা সমষ্টির বিধায়ক তিরং আবহ, পুত্র নিহত হয়েছে, পরিয়ালের এগারোজন লোক নিহত হয়েছে, পত্নীর সন্দর্ভত কোনো ধরনের তথ্য এটিকে লাভ করা নাই, কিন্তু তিরং আবহ হয়েছে এনপিপির প্রার্থী, কিছু সময় পিছতে এনপিপির তরফের এখন সংবাদমেল সম্বোধন করা হব, সেই সন্দর্ভত আমি শেহতীয়া খবর জানাম। কিন্তু ইতিমধ্যে উগ্রপন্থীর যে ভয়ঙ্কর আক্রমণ, সেই ঘটনাত ইতিমধ্যেই নিহত হয়েছে বিধায়ক তিরং আবহ সহ পরিয়ালের এগারোজন লোক।